নমস্কাৰ, মই হিমাংকয়ে সকলোকে স্বাগতম জনাইছোঁ মোৰ অন্য এটা ব্লগত। আৰু এতিয়া আমি হিয়ামণিৰ ঘৰত আছোঁ, প্ৰসাদ খাব দিলে। আৰু প্ৰসাদ কিয় খাব দিলে সকলোৱে গমে পায়, আমাৰ লক্ষী পূজা আজি আৰু লক্ষী পূৰ্ণিমা। আৰু খুব ধুনীয়া লাগিছে জোনটো আচলতে, আৰু আয়োজন খুব বেছি। মই আপোনালোকক দেখুৱাই আছোঁ, এয়া আমাৰ পিঠা বনাইছে আৰু ইফালে আমাৰ দৈ আছে আৰু বহুত কিবাকিবি আছে। আপোনালোকক দেখুৱাই আছোঁ, লুচি ভাজি আছে আৰু ইফালে আচলতে চব্জিটো আচলতে বহুত বেছি ধুনীয়া হৈছে। এতিয়া খোৱাহে কথা, আমি ৰখি আছোঁ, গতিকে আপোনালোকে চাওক। ইফালে আমাৰ হিৰকদা বহি আছে, তো আহি গ'ল আমাৰ লুচি চব্জি, আৰু চাই থাকক আৰু এতিয়া খোৱাহে কথা। আৰু লক্ষী পূজাৰ দিনাখনে ইমানবোৰ বস্তু আচলতে বনাই খোৱালে, গতিকে থেংক ইউ মোৰ তৰফৰ পৰা, ইমান ধুনীয়া হৈছে। আৰু এতিয়া সাজু হৈছোঁ এঠাইত যাবলৈ, আৰু ওচৰতে আচলতে এখন পূজা আছে, গতিকে তাত যাম। আৰু ইহঁতকেইটাই মোক ল'ব আহিলে, আচলতে মোক বহুত ভাল পায় আৰু য'তে যাওঁ ত'তে যায় আৰু মোৰ লগত, তো বহুত বেছি ভাল লাগে আৰু। তো এতিয়া আহিলোঁ হিমজ্যোতিৰ ঘৰত, হিমজ্যোতিৰ ঘৰতো আচলতে প্ৰসাদ দি আছে, গতিকে তাৰ ঘৰতো খাই লওঁ। গতিকে আপোনালোকে চাওক গাইছ, ইফালে মোৰ লগত আছে হিমজ্যোতি আৰু আমি এতিয়া যাম ওচৰৰ পূজা চাব। ই আচলতে বহুত দিন আছিল, ক'ত গৈছিলে? গুৱাহাটীত গৈছিল দুৰ্গা পূজা চাব, দুদিনমান আগতে আহিলোঁ। হয়, আৰু এটা কথা চাওক, মোৰ চেনেলটোত 1000 ছাবস্ক্ৰাইবাৰ হয় আৰু, তো গতিকে যিসকলে ভিডিঅ'টো চাই আছে প্লিজ ছাবস্ক্ৰাইব কৰি দিয়ক। তো ভিডিঅ' এইকেইদিন মজা মজা গৈ আছে, গতিকে এতিয়া আমি বুজাইছোঁ আৰু গাঁৱৰে যিহেতু পূজা আৰু এইবেলি অলপ কিছু ডাঙৰকৈ পাতিছে অন্য বছৰৰ দৰে, আৰু দেখি পেলাই খুব বেছি ভাল লাগিছে যিহেতু গাঁৱৰ ডেকাসকল আগুৱাই আহিছে আৰু আচলতে যিটো পৰম্পৰা আমাৰ ৰক্ষা কৰিছে, সঁচাকৈ বহুত বেছি ভাল লাগিছে আহি পেলাই। আৰু মই ভবা নাছিলোঁ ইমান ডাঙৰকৈ আচলতে পাতিছে এইবেলি, তো খুব বেছি ভাল লাগিছে। আৰু এইফালে মই আৰু মোৰ বন্ধু নৱ, আমি একেলগে বহি পূজা উপভোগ কৰি আছোঁ, গতিকে আপোনালোককো দেখুৱাই আছোঁ, চাই থাকিব। আৰু এইফালে অলপ অলপকৈ মানুহ হ'ল বাৰু, নোহোৱা নহয়। আৰু এইফালে চাব পাৰে, সকলোৱে আছে ইয়াত, নিজ নিজ আসনত বহি আছে, কোনোবাই ধ্যা দি আছে। তো এই আৰু পূজা বুলি ক'লে এইখিনিয়ে নহয় জানো, গতিকে এটা খুব ভাল লগা পৰিৱেশ। ইফালে আমাৰ ভাৰ্গৱদা আছে, মই আছোঁ, গতিকে আপোনালোকে চাওক। তো আজিলৈ ইমানখিনিতে, এৰিবলগীয়া হ'ল পৰিয়ালৰ ঐক্য আৰু একেলগে থকা পৰিয়ালে একত্ৰিত হৈ পূজা কৰে, পৰিয়ালৰ সদস্যৰ মাজত ঐক্য বন্ধন প্ৰেমৰ পোষকতা কৰে। শেষত সকলোলৈকে মোৰ তৰফৰ পৰা লক্ষী পূৰ্ণিমাৰ আন্তৰিক শুভকামনা জ্ঞাপন কৰিছোঁ আৰু আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ। ধন্যবাদ।